নমস্কাৰ সকলোকে স্বাগতম জনাইছো এক স্কুলৰ আন এটা ভিডিঅ' লৈ আশা কৰিছো তোমালোক সকলো ভালেই আছা আৰু পোন প্ৰথমে আশা কৰিছো যে তোমালোকৰ সিলেবাসখনৰ লগত ভালদৰে অৱগত আছা সো ইয়াতে আজি আমি কিছুমান মিক্সড এমসিকিউ কোৱেশ্চনছ কিছুমান প্ৰেক্টিছ কৰিম এই প্ৰশ্নসমূহ আসলতে আমাৰ পৰীক্ষা প্যাটাৰ্নটোৰ লগতে এক্সাক্ট প্যাটাৰ্নত যেনেকৈ পৰীক্ষাৰ এমসিকিউজ বোৰ আহে ঠিক তেনেদৰে মই এমসিকিউজ বোৰ লৈ আহিছো আৰু তোমালোকে যিমানখিনি প্ৰেক্টিছ কৰিবা মই বাৰে বাৰে কৈছো তোমালোকক যে যিমান আমি এমসিকিউজ প্ৰেক্টিছ কৰিম যিমান আমি কোৱেশ্চনছ আনসাৰ ৰাইটিং প্ৰেক্টিছ কৰিম সিমানখিনি আমাৰ বাবে কি হৈ যায় সুবিধা হৈ যায় টু ৰাইট আনসাৰ্স ঠিক আছে সো আমি যিমান আনসাৰ্স লিখিম আমাৰ যিমান সুবিধা হ'ব প্ৰশ্নসমূহ উত্তৰ দিবলৈ সিমানখিনিয়ে আমাৰ একিউৰেসি বাঢ়িব যেতিয়া আমি গৈ পেলাই প্ৰশ্নসমূহ কি পৰীক্ষাত গৈ পেলাই আমি যেতিয়া পঢ়িম গৈ ঠিক আছে সো ওয়েলকাম अगेन এক স্কুললৈ আজি আমি আহা একেলগে কিছুমান প্ৰশ্ন সলভ কৰো তাৰ লগত ৰিলেটেড যিমানখিনি ইনফৰমেশন আছে সেইখিনি ইনফৰমেশন লবলৈ চেষ্টা কৰো আৰু আমি আমাৰ প্ৰিপাৰেচনৰ আৰু এক খুজ আগুৱাই যাও ঠিক আছে ওকে সো প্ৰথম প্ৰশ্নটো মই আজি এতিয়া বোৰ্ডত লগাইছো ঠিক আছে ওকে so প্ৰথম প্ৰশ্নটো ইয়াতে আমাক দিছে যে which of the following was the first country where the ideas of nationalism and democracy became strong ঠিক আছে so again এইটো chapter question to directly কৰ পৰা আহিছে the question is from history হয়নে history related প্ৰশ্ন হয় এটো ঠিক আছে সো চ্যাপ্টাৰ সমূহ তোমালোকে প্ৰথম কথা হৈছে যে চ্যাপ্টাৰ সমূহ আমি পঢ়িব লাগিব ঠিক আছে চ্যাপ্টাৰ সমূহ আমি আগতে পঢ়িব লাগিব এতিয়া হয়তো তোমালোকে গোটেই সমূহ গোটেই চ্যাপ্টাৰছ বোৰ চাগে তোমালোকৰ পঢ়া হোৱা নাই বাট কেনেকুৱা ধৰণৰ প্ৰশ্ন বা কেনেকুৱা ধৰণৰ কনটেক্সট টপিকস আমি চ্যাপ্টাৰ বোৰত দেখিম আজিৰ ভিডিওটোত হেতুৰ লগতো তোমালোকে চিনাকি হবাহি ঠিক আছে সো প্ৰথম প্ৰশ্নটো আমাক কি বুলি কয় ন্যাশনালিজমৰ কথা সুধিছে হয়নে মানে আমাক জাতীয়তাবাদৰ কথা সুধিছে যে কোট মেইনলি উৎপন্ন হয় হয়নে হে তাৰ আইডিয়াজ বোৰ কোট ইমাৰ্জ হয় বুলি সুধিছে আৰু তাৰ লগতে আমাক সুধিছে যে ডেমক্ৰেসি হয়নে কোট ষ্ট্ৰং হয় বুলি সো ইয়াৰ উত্তৰটো কি হ'ব তোমালোকে চাগে প্ৰথম চ্যাপ্টাৰ হিষ্ট্ৰী যেতিয়া প্ৰথম চ্যাপ্টাৰটো পঢ়ি আসলা ন্যাশনালিজম ইন ইউৰোপ তাতে তোমালোকে আইডিয়াজ অফ ন্যাশনালিজমৰ কথা অলৰেডি দেখি থৈছা হয়নে সো এই যে ফাৰ্স্ট কান্ট্ৰিৰ কথা কৈছে ফাৰ্স্ট কান্ট্ৰিৰ আনসাৰটো কি হয় First country answer to hobo France ঠিক আছে so ফ্ৰান্সৰ লগত related আমি French revolutionৰ idea to already পঢ়ি থৈছো হয়নে French revolutionৰ idea to আমি already পঢ়ি থৈছো তাতে যোনবোৰ major principles আছিলে principles যেনেকে liberty হল equality হল fraternity হল so এই কেটা আমাৰ কেটামান important topic ঠিক আছে এইটা আমাৰ কি কেটামান proper কি বুলি কয় principles হয় ঠিক আছে liberty equality আৰু fraternity কি হয় these are a few principles যোনকিটা principles নোহোৱাকে আমি কি ডেমোক্ৰেটিক যোনটো সেটআপ আছে ঠিক আছে ডেমোক্ৰেটিক মুভমেন্ট আছে বা ন্যাশনালিষ্ট মুভমেন্ট আছে ইউৰোপৰ তালৈ আমি আগবাঢ়িব নোৱাৰিলো হয় আৰু আজি হয়তো বহুখিনি যোনখিনি কন্টেম্পৰেৰী নেশনস আছে তাতেও হয়তো আমি সিটিজেনস ৰাইট বা ডেমোক্ৰেটিক গভৰ্নেন্সৰ কনসেপ্টটো আনিব নোৱাৰিলো হয় ঠিক আছে সো দিস ইজ দা আনসাৰ টু ইয়োৰ ফাৰ্স্ট কোৱেশ্চন ওকে নেক্সট প্ৰশ্নটো চাও কিতিয়া আমাৰ সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ কথা আহিছে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আমাৰ হিষ্ট্ৰী চ্যাপ্টাৰ 2 দিয়া আছিলে যত আমি ন্যাশনালিজম অফ ইন্ডিয়াৰ কথা পাতু ঠিক আছে প্ৰথম চ্যাপ্টাৰত আমি কিহৰ কথা পাতিলো প্ৰথম চ্যাপ্টাৰত আমি পাতিলো ন্যাশনালিজম ইন ইউৰোপৰ কথা ঠিক আছে আৰু এতিয়া আমি আগবাঢ়ি যেতিয়া যাও আমি ভাৰতৰ ন্যাশনালিজম ভাৰতীয় জাতীয়তাবাদৰ উৎপত্তি কোট হয় হেবোৰ সকলোখিনি কথা দ্বিতীয় নম্বৰ চ্যাপ্টাৰত দিয়া আছে ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ লঞ্চ কেতিয়া হয় কাৰেক্ট আনসাৰটো 1930 হয় ঠিক আছে কাৰেক্ট আনসাৰটো 1930 হয় আৰু ইয়াক লঞ্চ কোনে কৰে মহাত্মা গান্ধী ঠিক আছে 1930 ত আমি সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ উৎপত্তি দেখিবলৈ পাও আৰু কোনে লঞ্চ কৰে বুলি মই কলো মহাত্মা গান্ধীয়ে কৰে কেনেকে
ইয়াৰ লগত এটা আৰু ইম্পৰ্টেন্ট ইভেন্ট এটা জড়িত হৈ আছে আৰু সেই ইভেন্টটো হৈছে কি দাণ্ডি মাৰ্চ ঠিক আছে কি আছিল ইভেন্টটো দাণ্ডি মাৰ্চ আছিল সো এইখিনি কথা আমাৰ দ্বিতীয় নম্বৰ চ্যাপ্টাৰ হিষ্ট্ৰীৰ ইতিহাসৰ কিতাপখনত ধুনিয়াকৈ দিয়া আছে ভালকে বিৱৰণ কৰি দিয়া হৈছে সো তোমালোকে ভালদৰে জানিব বিচাৰিছা যদি ভালদৰে চ্যাপ্টাৰটো পঢ়িবা আৰু এই দ্বিতীয় নম্বৰ চ্যাপ্টাৰটো ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট চ্যাপ্টাৰ ইয়াৰ পৰা হাইয়েষ্ট নম্বৰ অফ প্ৰশ্ন ইয়াৰ আগৰ যিমান পৰীক্ষা হৈ গৈছে হি CBSEৰ highest number of questions ইয়াৰ পৰা দেখিব পাৰা গৈছে কাৰণ again CBSE হয় ইণ্ডিয়াৰ বোৰ্ড হয় ইণ্ডিয়াৰ লগত বেছিকে হে ইমোশনাল কানেকশন থাকিব সো তাৰ পৰা প্ৰশ্ন বেছিকে আমি দেখিবলৈ পাওয়ে যেতিয়া আমি হিষ্ট্ৰী দেখি মানে হিষ্ট্ৰীৰ পৰা দেখিবলৈ যাও ঠিক আছে চাবলৈ যাও ওকে নেক্সট কোৱেশ্চনটো আমাৰ সয়েল টাইপৰ লগত ৰিলেট কৰি দিছে যে কাল্টিভেশন অফ কটনৰ কাৰণে কেনেকুৱা ধৰণৰ সয়েল ব্যৱহাৰ কৰা হয় ঠিক আছে কাল্টিভেশন অফ কটনৰ কাৰণে কি ধৰণৰ সয়েল ব্যৱহাৰ কৰা হয় আনসাৰটো হৈছে ব্ল্যাক সয়েল ঠিক আছে ব্ল্যাক সয়েলক আমি আন এটা নামেৰে জানো সেই নামটো হৈছে ৰেগাৰ সয়েল ঠিক আছে ব্ল্যাক সয়েলক আমি কি বুলি কওঁ we refer to black soil as what ৰেগাৰ সয়েল নাইবা আমি ইয়াক কটন সয়েল বুলিও কওঁ কটন সয়েল বুলি কিহৰ কাৰণে কৰা হয় কোৱা হয় কাৰণ cultivation কটনৰ কাল্টিভেশনৰ কাৰণে most appropriate soil কি হয় black soil হয় আৰু ইয়াক কিহৰ কাৰণে most appropriate বুলি কৈছে for what reason is it called the most appropriate কাৰণ black soilৰ water retention capacity high হয় water বা moisture retention বহুত high হয় ঠিক আছে moisture retention বহুতখিনি high হয় ওকে তাৰ লগতে আপোনালোকে দেখিব যে কিছুমান নিউট্ৰিয়েন্টস যেনেকে লাইম মেগনেসিয়াম ঠিক আছে তাৰ লগতে আইৰন এইবোৰ ব্ল্যাক সয়েলত আমি হাইলি দেখিবলৈ পাও যেনেকে আমাৰ কি হৈ গল মেগনেসিয়াম হয়নে তাৰ পিছত মই লাইমৰ কথা কলো ঠিক আছে তাৰ পিছত আইৰনৰ কথা কলো এইবোৰ নিউট্ৰিয়েন্টস হয় যোনবোৰ বহুতখিনি হাই এমাউন্টত আমি কোড দেখিবলৈ পাও ব্ল্যাক সয়েলত দেখিবলৈ পাও আৰু ব্ল্যাক সয়েলৰ আন এটা নাম ৰেগাৰ সয়েল হয় বুলি মনত ৰাখিব এইটো প্ৰশ্ন আগতে আহি থৈছে আপোনালোকে আগৰ যদি প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনস কৰিবলৈ যায় তেতিয়া আপোনালোকে ইয়াৰ আনসাৰস বোৰ দেখিবলৈ পাব ঠিক আছে is that clear all right okay তাৰ লগতে নেক্সট প্ৰশ্নটো আমাৰ এতিয়া দিছে which sector is associated with the extraction of natural resources ঠিক আছে natural resourcesৰ লগত কোনটো সেক্টৰ জড়িত হৈ আছে বুলি প্ৰশ্নটো আমাক সোধা হৈছে ইয়াতে ঠিক আছে কোনটো সেক্টৰ naturally মানে extractionৰ লগত জড়িত হৈ আছে in terms of sectors ঠিক আছে so again এটো আমাৰ ইকোনমিক্সৰ পৰা আহা প্ৰশ্ন হয় ঠিক আছে এটো কোৱেশ্চন ইকোনমিক্সৰ প্ৰশ্ন হয় ইকোনমিক্সত আমাৰ এটা চ্যাপ্টাৰ আছে যত আমি সেক্টৰস অফ দা ইকোনমি পঢ়ো হয়নে so sectors of the economic classification কিটা ইয়াতে অপশনস অতে দিয়া হৈছে প্ৰাইমাৰী সেকেন্ডাৰী টাৰশাৰী আৰু কোৱাৰ্টাৰনাৰী ঠিক আছে তাৰ বাদেও এতিয়া প্ৰেজেন্ট টাইমছত আৰু এটা ফিফথ ক্যাটেগৰী আনা হৈছে এটোৰ কথা বাৰু আমি আজি ডিসকাশন নকৰো ঠিক আছে কিন্তু ইয়াৰ আনসাৰটো চাও আহক আমি so যেতিয়া ন্যাচাৰাল ৰিসোৰ্সৰ কথা আহে ন্যাচাৰাল ৰিসোৰ্স মানে কি ই প্ৰকৃতিৰ লগত ডাইৰেক্টলি কি জড়িত হৈ আছে নহয় জানো so ন্যাচাৰাল ৰিসোৰ্স বুলি ক'লে আমি নেচাৰ শব্দটো ইয়াতে দেখিবলৈ পাও ঠিক আছে নেচাৰৰ লগত এসোসিয়েট হৈ আছে আৰু the sector which is directly associated with the nature or the baseline or the grassroots level of nature তাক আমি কি বুলি কও we refer to that as the primary sector ঠিক আছে so primary sectorত আমি mostly natural resources or extractionৰ লগত জড়িত হোৱা দেখিবলৈ পাও ইয়াতে কিছুমান activities আহিব যেনেকে agriculture ঠিক আছে এগ্ৰিকালচাৰ আহিব তাৰ লগতে এক্টিভিটিজ আহিব যেনেকে ফিশিং ঠিক আছে তাৰ পিছত আদাৰ এক্টিভিটিজ আহিব যেনেকে আৰু কি বুলি ক'ব পাৰে মেইনলি মাইনিং হ'ব পাৰে ফৰেষ্ট্ৰি হ'ব পাৰে ঠিক আছে তেনেকুৱা ধৰণৰ এক্টিভিটিজ বোৰ যত আমি ডাইৰেক্টলি প্ৰকৃতিৰ লগত জড়িত হৈ থাকিব পাৰো ঠিক আছে তাক আমি কি বুলি কওঁ ন্যাচাৰাল সেক্টৰ বুলি ক'ব পাৰো বা প্ৰাইমাৰী সেক্টৰ বুলি ক'ব পাৰো ঠিক আছে ফিশিং হ'ব পাৰে মাইনিং হ'ব পাৰে তেনেকুৱা ধৰণৰ বিভিন্ন ফ্যাক্টৰস ফৰেষ্ট লগত জড়িত ঠিক আছে ফৰেষ্ট্ৰিৰ লগত জড়িত যোনবোৰ হ'ব পাৰে সেইখিনি গুটেইবোৰ আমি কিহৰ আন্ডাৰত আমি এসোসিয়েট কৰিব পাৰো we can associate with that of natural resources next প্ৰশ্নটো আমি চাও এতিয়া
next question to assertion reason pattern of dia hoise thik ase the next question is that of assertion reason thik ase so assertion reason again eta common pattern hoy CBSE question papers samuhot thik ase so assertion reason ami jodi কৰিব লাগে ঠিক আছে again আমি চাইলো এটো question political science ৰ লগত দিয়া প্ৰশ্ন হয় ঠিক আছে অলপ আৰবিট হয় অলপ ক্ৰিটিক্যাল থিংকিং কৰিলে এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকে কৰিব পাৰিবা ঠিক আছে সো ক্ৰিটিক্যাল থিংকিংও বেছিকে নালাগে ইয়াতে জাস্ট basic idea থাকিলে হল ডেমোক্ৰেসি কি হয় ফৰ এক্সাম্পল ঠিক আছে সো এটো পলিটিক্যাল সায়েন্সৰ প্ৰশ্ন হয় সো assertion reason কৰিবলে তোমালোকে কি কৰিব লাগিব প্ৰথম কামটো কি কৰিব লাগিব আমাক assertion দিয়া হৈছে reason দিয়া হৈছে আমি প্ৰথমে চাব লাগিব যে assertion statementটো true হয় নে false হয় তাৰ পিছত আমি reason অলে যাম যে reasonৰ statementটো true হয় নে false হয় এতিয়া যদি দুটা statementে true হয় assertionও true উলাল reasonও true উলাল সো দুটাৰ মাজত আমি এটা কি relationship establish কৰিব লাগিব যে reason টোৱে এই যে ওপৰত সঠিক statement যেটো দিছে assertionৰ ৰূপত হেতু ভালদৰে বুজাব পাৰিছে নে নাই ঠিক আছে সো এই তিনটা রুল হল assertion reasonৰ ওকে সো প্ৰথমে আমি কি কৰিম বুলি কলো true statement হয় নে false statement হয় হেতু আমি প্ৰথমে উলিয়াই লম relationship establish কৰা বা logic establish কৰাটো আমি কেতিয়া কৰিম আমি হেতু পিছত কৰিম সো প্ৰথম statementটো ইয়াতে কি দিছে প্ৰথম statementটো ইয়াতে দিছে প্ৰথম স্টেটমেন্টটো ইয়াতে দিছে যে democracy improves the quality of decision making ঠিক আছে যি কোনো এটা decision making activity democracy কি improve কৰে বুলি কৈছে ঠিক আছে কি কৰে বুলি কৈছে development improvement কৰা বুলি কৈছে decision making গুটে procedure টোৱে ঠিক আছে সো প্ৰথম স্টেটমেন্টটো আমি যদি লজিক্যাল ৰূপে অলপ ক্ৰিটিক্যাল থিংকিং কৰি চাবলৈ যাও প্ৰথম স্টেটমেন্টটো কি ট্ৰু হ'ব ইয়াতে নহয় প্ৰথম স্টেটমেন্টটো কি হ'ব ট্ৰু হ'ব দ্বিতীয় স্টেটমেন্টটো কৈছে যে democratic decisions are taken after discussion and consultation ঠিক আছে প্ৰত্যেক ধৰণৰ ডিসিশন ডেলিবাৰেশনৰ ৰূপত হ'ব নাইবা অলপমান আলোচনা কৰাৰ পিছতহে ডিসিশন সমূহ লোৱা যায় বুলি আমি গম পাও ঠিক আছে সো ইয়াতে কি হয় ডিবেট ডিসকাশন ডেলিবাৰেশন এইবোৰ কি বুলি কয় পূৰ্ণ ৰূপে ডেমোক্ৰেসি এখন বা গণতন্ত্ৰ এখনৰ অংগ হয় বুলি ক'ব পাৰে ঠিক আছে সো এই ডিসকাশন কনসালটেশন কোৱা স্টেটমেন্টটো ট্ৰু হ'ব সো যিহেতু আমি দেখিলো যে দুটা স্টেটমেন্টে ট্ৰু হয় তেনেহলে আমি এটা লজিক এটা এস্টাবলিশ কৰিম ইয়াতে ঠিক আছে আমি কমপ্লিটলি ইয়াতে এটা লজিক্যাল ৰিলেশন এটা এস্টাবলিশ কৰিবলৈ চেষ্টা কৰিম চাব সো দুটাৰ মাজত লজিক্যাল ৰিজন এটা এস্টাবলিশ কৰিবলে আমি বিকজ শব্দটো ব্যৱহাৰ কৰি চাব পাৰো চাব যদি লজিক্যালি আপোনালোকৰ সেন্স তোমালোকৰ যদি লাগিছে যে লজিক্যালি হেতু স্টেটমেন্টটোই সেন্স বনাব দেন ইউ ক্যান গো ফৰ দা অপশন এ So democracy improves the quality of decision making because democratic decisions are taken under consultation আৰু discussion. Sabo. প্ৰথম স্টেটমেন্টটো ডিসিশন মেকিংৰ কথা কোৱা হৈছে সেকেন্ড স্টেটমেন্টটো ডিসিশনছৰ কথা কোৱা হৈছে সো দুটা স্টেটমেন্টৰ মাজত ডেফিনেটলি ৰিলেশন আছে হয়নে আৰু সেই ৰিলেশনটো কি হয় দ্যাট ৰিলেশন ইজ দ্যাট অফ আ লজিক্যাল ৰিলেশন ঠিক আছে সেই ৰিলেশনটো কি বুলি এস্টাবলিশ কৰিব পাৰো আমি এটা লজিক্যাল ৰিলেশন হিচাপে এস্টাবলিশ কৰিব পাৰো সো ইয়াতে দুটা স্টেটমেন্টে ট্ৰু হয় আৰু ৰিজনে ভালকে এসারশনটো বুজাবলৈ কি কৰিছে সক্ষম হৈছে সো ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব নাম্বাৰ এ যত আমি দেখিলো যে both a and r will be true and r explains a definitely ঠিক আছে okay next question to amar kitab ekhonor kotha ahise je who is the author of Hind Swaraj again eto history question hoy nationalism in India chapter 2 ei kitab khonor ullekh dia hoise thik ase so Hind Swaraj kitab khon kune likha boli koise কোনে লিখা বুলি কৈছে কিতাপত দিয়া আছে হিন্দ স্বৰাজ কিতাপখন মহাত্মা গান্ধীৰ দ্বাৰা ৰচিত ঠিক আছে মহাত্মা গান্ধীয়ে লিখা আৰু কোন চনত লিখিছিলে 1909 আছিল ঠিক আছে 1909 আছিল সেকশন মানে ইয়াৰ 2 ওকে আৰু এই কিতাপখনত হিন্দ স্বৰাজত মেইনলি মহাত্মা গান্ধীয়ে যেটো মডাৰ্ন সিভিলাইজেশনৰ উৎপত্তি হয় হেতু টাইমত ঠিক আছে মডাৰ্ন ইন্ডাষ্ট্ৰিয়েল সিভিলাইজেশন বুলি ক'ব পাৰা তাক ক্ৰিটিসাইজ কৰিছিলে ব্ৰিটিছ ৰুলকটো ক্ৰিটিসাইজ কৰিছিলে আৰু ব্ৰিটিছ সকলৰ লগত আহা যেটো ইন্ডাষ্ট্ৰিয়েল মডাৰ্ন ইন্ডাষ্ট্ৰিয়েল সিভিলাইজেশন ঠিক আছে মডাৰ্ন ইন্ডাষ্ট্ৰিয়েল civilization of criticize kore ঠিক আছে modern industrial civilization of criticize kore yate modern industrial civilization was criticized by Gandhi ঠিক আছে
So এইটো আমাৰ হিমস্বৰাজৰ কথা আমি পঢ়িলে এইখিনি কথা তোমালোকে মনত ৰাখিব পাৰা ঠিক আছে এইখিনি কথা সাধাৰণতে কেতিয়াবা আহি যায় প্ৰশ্ন কাকতত আৰু তোমালোকে আনসাৰ লিখিলেও হিমস্বৰাজৰ কথা মেনশন কৰিব পাৰা Okay, now আমি এতিয়া renewable resource লৈ আহো ঠিক আছে geography question হয় again renewable resource বোৰ কি আছিলে renewable resource মানে যোনবোৰ renew কৰিব পাৰি reproduce কৰিব পাৰি নাইবা replenish কৰিব পাৰি হয়নে মানে তাৰ stock এটা টাইমত exhaust হৈ না যায় তাক আমি repetitively use কৰি থাকিব পাৰো over time হয়নে তাক আমি কি বুলি কও renewable resource বুলি কও ঠিক আছে so renewable resource কি হয় renewable resource will be replenishable ঠিক আছে they will be reusable Okay, so various kind of activities yate tumaloke dekhibole paba je nije tar exhaustion stock exhaust hoy na jay thik ase tar stock bur ki hoy stock does not get exhausted Okay, so exhausted mane ki stock shekh hoy na jay boli kobo para ঠিক আছে stock yate shekh hoy na jay boli kobo para so yate correct answer ki hobo renewable resource or first option dise coal petroleum solar energy aru natural gas ঠিক আছে গুটে গিটাৰ ভিতৰত যদি A B আৰু D সোৱা তোমালোকে গুটে গিটা কি হয় non renewable resource ইয়াৰ এটা limited stock আছে বুলি তোমালোকে গম পাবা সাগে ঠিক আছে limited stock মানে কি ইয়াৰ stock এটা সময় exhaust হৈ যাব শেষ হৈ যাব আমি যদি careful plan কৰি পেলাই resource সমূহ ব্যৱহাৰ নকৰো তেনেহলে কি হ'ব এই stock সমূহ কি শেষ হ'বলৈ ধৰিব ঠিক আছে এই stock সমূহ কি হ'ব stock সমূহ শেষ হ'বলৈ ধৰিব ঠিক আছে so ultimately গুটে কিটা অপচন যদি আমি cancel out কৰো ঠিক আছে গুটে কিটা অপচন যদি আমি cancel out কৰো correct answer আমাৰ হাতত কি বাকি থাকিলে correct answer will be number C যোনটো হয় কি solar energy ঠিক আছে Next to কি হয় solar energy. So next question to মই boardত দিছো তোমালোকে সোৱা চাই পেলাই ইয়াৰ সঠিক উত্তৰ দিব পাৰিবা নেকি এবাৰ চেষ্টা কৰি সোৱা ঠিক আছে এবাৰ চেষ্টা কৰি সোৱা কিহৰ কথা সুধিছে যে which institution monitors the implementation of political agreements in Belgium ঠিক আছে political agreements or যোনবোৰ implementation আছে okay কোনে implement কৰে বুলি কৈছে ঠিক আছে কিহৰ কনটেক্সটত in the context of Belgium ঠিক আছে so Belgium আৰু শ্ৰীলংকাৰ কনটেক্সট আমি ক'ত পঢ়িছো Belgium আৰু শ্ৰীলংকাৰ কনটেক্সট আমি first chapter of political science power sharing ত already কৰি থৈছো নহয় so power sharing ত আমি already পঢ়ি থৈছো Belgium আৰু শ্ৰীলংকাৰ কনটেক্সটটো So yate kudise je which of the following will monitor the implementation of political agreements ji kono dhoronor yate sukti thik ase ji kono dhoronor mainly rajnoitik sukti homohor kotha koise mane political agreement homohor kotha koise jihor implementation or karone eta institution e agbhag loy thik ase so yar correct answer to ki hobo Correct answer to community government hobo ঠিক আছে আৰু community government or formation এটা particular community এ হে কৰে বেলেগ community এ কি বুলি কয় particular এটা community government ত আহি interfere কৰিব নোৱাৰে one community will have one community government আৰু সেই community interest বোৰ আগুৱাই লৈ যাব সেই community interest বোৰ push কৰি put forward কৰিব কোনে এই community government বোৰে ঠিক আছে so community government works on activities such as cultural issues ঠিক আছে culture related issues okay then language related issues burotu community government e kaam kore tar logote community education related jonbur issues ase heburotu ami ki community government or functioning dekhibole pa thik ase so this is about the community government jot ami dekhisu je hokolu dhoronor political agreements of tekhet hokole agbhag loy thik ase mainly ki hoy it will maintain and accommodate the needs of multiple communities multiple groups together so that ji kono eta community e ekakoriya feel nokore tekhet hokole jate alienated feel nokore in that particular society thik ase clear hoise all right next question to amar again assertion reason or proshno hoise thik ase assertion reason or proshno hoise so Assertion reason or prosnot yate this is a per capita income is used to compare countries aru total income alone it does not tell us about the average income of the people thik ase so duta assertion reason hisabe dia hoise thik ase per capita income is used to compare countries boli koise
আৰু total income alone does not tell us the average income. So again আপোনালোকে why আৰু because শব্দটো তোমালোকে use কৰি চাব পাৰা. So দুটা statement yes per capita income or ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে this is the true statement. ঠিক আছে per capita income টো আমি basically কি কৰো total income ঠিক আছে per capita income বুলি যেটো কৈছে PCI বুলি লিখিছো মই শৰ্টত per capita income টো আমি total income টো total population দি divide কৰি উলাও ঠিক আছে মানে it is basically an average income ঠিক আছে total income divided by the total population আমি যেতিয়া কৰো তেতিয়া আমি কি কৰিব পাৰো per capita income উলাব পাৰো ঠিক আছে তেতিয়া আমি per capita income উলাব পাৰো আৰু চাবা তোমালোকে per capita income basically আমাক কি বুজাইছে it is the average income of a country হয় নে it is the average income of a country কাৰণ প্ৰত্যেকখন countryৰ population same নহয় so population যেহেতু same নহয় ইয়াতে changes কিছুমান লাগিব so per capita income ইয়াতে কি হয় per capita income basically countries বোৰ compare কৰিব use কৰে true statement হয় কিহৰ কাৰণে আমি average income use কৰিব লাগে and not total income কিহৰ কাৰণে নোৱাৰো আমি কাৰণ total income alone does not tell us about the average income of the people হয় নে কোনবা এখন দেশৰ population কম কোনবা এখন দেশৰ population বেছি so সেই বেসিছত যদি মই কবলে যাও সেই বেসিছত যদি চাবলে যায় total income আৰু average income will differ ঠিক আছে total income average income will differ আৰু এটো কি হ'ব statement here will be a true statement আৰু per capita income use কৰা যেটো assertion দিছে তাক ভালদৰে reason টোৱে explain কৰিব পাৰিছে so again correct answer ইয়াতে কি হ'ব correct answer will be A ঠিক আছে next প্ৰশ্নটো মই again boardত দিছো ঠিক আছে so এটো question টো boardত দিছো তোমালোকে চোৱা চাই পেলাই উত্তৰটো দিব পাৰা নেকি ক'ব পাৰা ঠিক আছে which movement started against the partition of Bengal ঠিক আছে which started against the partition of Bengal ইয়াতে আমাক চাৰিটা অপশন দিয়া হৈছে খিলাফত মুভমেন্ট সিভিল ডিsobedience কুইট ইন্ডিয়া স্বদেশী আৰু হয় এই চাৰিটা অপশন দিয়া হৈছে কি হ'ব পাৰে তাৰ কাৰেক্ট আনসাৰ আপোনালোকে সঠিক ৰূপে তোমালোকে যদি জানা ঠিক আছে তোমালোকে যদি জানা উত্তৰটো দিবলৈ চেষ্টা কৰিব পাৰা ঠিক আছে you can give the answer for that Okay. So, ইয়াতে আমাৰ again কিহৰ কথা দিছে partition of Bengal related so partition of Bengal কোনটো টাইমত হয় 1905 so colonial government reason দিছিলে administrative inefficiencies or কাৰণে বেংগলখন যেহেতু এটা ডাঙৰ geographical area হয় তাক দুই ভাগত ভগোৱা হ'ব বুলি ডিসিশন লৈছিলে সো তাৰ লগতে কোনটো মুভমেন্টৰ উৎপত্তি হয় এটো টাইমত আমাৰ স্বদেশী মুভমেন্টৰ উৎপত্তি হয় ঠিক আছে আৰু 1905 ত এই ডিসিশন বা এই যেটো এনাউন্সমেন্ট আছিল এই এনাউন্সমেন্টটো কোনে কৰে লৰ্ড কাৰ্জনৰ আন্ডাৰত হয় ঠিক আছে 1905 ত হয় লৰ্ড কাৰ্জনৰ আন্ডাৰত এই কি বুলি কয় ডিসিশনটো লোৱা আমি দেখিবলৈ পাও ঠিক আছে লৰ্ড কাৰ্জনৰ নামটো মনত ৰাখিব আমি বেংগল পাৰ্টিশনৰ লগত কাক এসোসিয়েট কৰো we associate Lord Curzon with that of the Swadeshi movement ঠিক আছে is that clear okay next প্ৰশ্নটো মই দিছো boardত চাব now which mineral is known as the backbone of modern industry ঠিক আছে correct answer to কি হ'ব পাৰে what can be the correct answer backbone of modern industry
Okay, so backbone of modern industry বুলি ক'লে কি হ'ব? Correct answer to backbone of modern industry. So backbone of modern industry বুলি ক'লে আমি iron ore কথা কওঁ। কিহৰ কাৰণে iron ore becomes the backbone? কিহৰ কাৰণে iron ore backbone বুলি কোৱা হৈছে? কাৰণ ইয়াক বেলেগ বেলেগ ধৰণৰ activities যেনেকৈ আমাৰ steel production হ'ল, ঠিক আছে, steel production হ'ল, তাৰ লগতে various transportation industry, transportation activities, ঠিক আছে, then আমাৰ ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে লাগে, ডিফাৰেণ্ট মেনুফেকচাৰিং এক্টিভিটিজৰ কাৰণে আমাক ষ্টিল লাগে, কি আইৰণ লাগে, হয়নে? চ' এইবোৰ বেলেগ বেলেগ ধৰণৰ এক্টিভিটিজ, বেলেগ বেলেগ ধৰণৰ কি বুলি কয় needs of the iron ore, যিহৰ কাৰণে আমি দেখিবলৈ পাওঁ যে আমাক iron ore লাগে। চ' iron ore মেইন বেল্ট কেইটা ওড়িশা ঝাৰখণ্ডত আছে আৰু এটা দুৰ্গ বস্তৰ চন্দ্ৰপুৰ বেল্টত আছে, ঠিক আছে। দুৰ্গ বস্তৰ এটা হৈছে দুৰ্গ বস্তৰ চন্দ্ৰপুৰ বেল্ট, ওকে, আৰু এটা হৈছে আমাৰ ওড়িশা ঝাৰখণ্ড বেল্ট, ঠিক আছে, ওড়িশা ঝাৰখণ্ড বেল্ট। ঠিক আছে, ওড়িশা ঝাৰখণ্ড বেল্টত আমি মেইনলি আইৰণ ওৰৰ ডিপজিটছ দেখিবলৈ পাওঁ। নেক্সট প্ৰশ্নটো আমাৰ দিছে, ইন ইণ্ডিয়া ইলেকশ্যনছ আৰ কণ্ডাক্টেড বাই হোম? পাৰ্লিয়ামেণ্ট, প্ৰেচিডেণ্ট, ইলেকশ্যন কমিশ্যন নে সুপ্ৰিম কোৰ্ট? চ' ইলেকশ্যনৰ কথা ক'লে এগেইন গোটেইকেইটাৰ ভিতৰত আমি গমেই পাইছোঁ যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া হয়, ঠিক আছে, হু ইজ লেড বাই দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ। তেখেতে কি কৰে? ইলেকশ্যন কণ্ডাক্ট কৰায়, ঠিক আছে, আণ্ডাৰ প্ৰপাৰ স্ক্ৰুটিনি, প্ৰপাৰ ছিকিউৰিটিৰ আণ্ডাৰত আমি কি বুলি কয় ইলেকশ্যনছ কণ্ডাক্ট হোৱা দেখিবলৈ পাওঁ, ক'ত? ইন দ্য ইণ্ডিয়ান কণ্টেক্সট, ঠিক আছে, ইণ্ডিয়ান কণ্টেক্সটত আমি মেইনলি দেখিবলৈ পাওঁ ইয়াৰ ইমাৰ্জেঞ্চ, ঠিক আছে। নেক্সট প্ৰশ্নটো মই বৰ্ডত দিছোঁ, উইচ অফ দ্য ফলোইং ইজ নট আ ফিচাৰ অফ ফেডাৰেলিজম বুলি কৈছে, ঠিক আছে। চ' ফেডাৰেলিজম মানে জানা, ফেডাৰেলিজম মানে গম পাইছা, ফেডাৰেলিজমে ডিভিজন অফ পাৱাৰ বুজাইছে, য'ত এটা গভৰ্ণমেণ্ট নাথাকে, ঠিক আছে, অনলি নট ওৱান গভৰ্ণমেণ্ট, অ'কে, দেয়াৰ শ্বেল বি হাউ মেনি গভৰ্ণমেণ্টছ? টু or more, ঠিক আছে, two or more government, মানে আমি কি এটা গভৰ্ণমেণ্টৰ পৰা পাৱাৰ লৈ গৈ পেলাই কি ডিসপাৰ্স কৰিছো, ঠিক আছে। ইট ইনক্লুডস a concept of decentralization, হয়নে? ইট ইনডিউসেস the concept of decentralization, মানে ডিসেন্ট্ৰেলাইজ কৰিছে পাৱাৰবোৰ। So which of the following is not a feature of federalism? প্ৰথমটো কৈছে division of power, independent judiciary, single level government or constitutional supremacy. So মই ক'লো ইয়াতে single government নাথাকে, দুটা বা দুটাতকৈ অধিক government থাকিব পাৰে। So number 3 will be not a feature of federalism. Clear hoise? Number 3 will be not a feature of federalism again. ঠিক আছে, নেক্সট প্ৰশ্নটো চাওঁ আমি। নেক্সট প্ৰশ্নটো আমাৰ প্ৰিণ্ট কালচাৰ চেপ্টাৰটো যে আছে হিষ্ট্ৰীত, তাৰ পৰা দিয়া হৈছে, হিষ্ট্ৰী চেপ্টাৰ হয়, এগেইন ইট ইজ এছ'চিয়েটেড উইথ। ইয়াতে কৈছে যে চিপ প্ৰিণ্ট ইট লেড টু দ্য চাৰ্কুলেশ্যন অফ আইডিয়াজ অফ হোৱাট? নেশ্যনেলিজম, ঠিক আছে, ইট লেড টু দ্য চাৰ্কুলেশ্যন অফ আইডিয়াজ অফ নেশ্যনেলিজম। চ' প্ৰিণ্ট কালচাৰ হিয়াৰ ইনক্ৰিজ এক্সেছ টু বুকছ, নিউজ পেপাৰ্ছ এণ্ড অলছ' এমংছ দেট অফ দ্য পিপল। চ' আমাৰ ইয়াতে কামটো কি হ'ব এতিয়া? হোৱাট উইল বি আৰ ডিউটি? ইয়াতে আমি কি কৰিব লাগিব? We will have to find if both of the questions are true, both of the statements are true, আৰু যদি দুটা statements true হয় তেনেহলে আমি ইয়াৰ মাজত কি এটা assertion reasonৰ establishment এটা কৰিম, ঠিক আছে। প্ৰথমটো কৈছে cheap print led to the circulation of ideas of nationalism. It is a true statement, হা। So printবোৰ যেতিয়া cheap হ'বলৈ ধৰিলে তেতিয়া সেই মানুহে পাৰচেজো তেনেকৈ কৰে ন। চ' তেতিয়া আমি মানুহৰ মাজত যিমান জাতীয়তাবাদৰ আইডিয়া আহিছিলে, ঠিক আছে, নতুন নতুন আইডিয়াসমূহ কি কৰে? These ideas of nationalism also circulated, okay, in amongst India কোৱা বা ইউৰোপ কোৱা। So print culture increased the access to books and newspaper amongst whom? Among that of the people, okay. So print culture কি increase কৰিব? Print culture will be increasing books as well as newspapers, okay, it will be increasing books as well as it will also be increasing those of newspapers.
newspapers. So second statement to true hoy aru tumalike jodi logically dutai connect koribole swa yes nationalism or ideas emerge koraisile mainly kihor karone manuhe beleg lukor ideas aru assumptions khiniu porhibole pai thik ase. So again yate both A and R are true aru R2 a correct explanation dise amar thik ase. Next saba which of the following is known as a kharif crop thik ase. So kharif crop amar mainly ketia grow hoy June July manor time show kora hoy thik ase. June July manor time mainly monsoon thik ase. June July manor time ami kharif crop grow koru hoy ne ba monsoon buli kobo para aru basically thik ase. Monsoonor time ami ya grow koru thik ase. June July time monsoon grow kora jay aru kharif crop for example etia hudha hoise thik ase. Which of the following is a kharif crop here? Wheat, gram, rice ne mustard. So kharif crop buli kole ami C rice buli kobo paru thik ase. Tar badeo there will be other crops jeneke maize hoi gol, cotton hoi gol, jute hoi gol thik ase. Other example ot moi kolu maize hoi gol thik ase. Then there can be cotton, then there can be jute ঠিক আছে. So these are different কি বুলি কয় crop types যোনবোৰ আমি kharif cropৰ আন্ডাৰত ক্লাসিফাই কৰো ঠিক আছে. Next question to এতিয়া চাবা এটো again economics or question হয় human development index মানে আমাক HDI কথা সুধিছে ঠিক আছে. HDI consider which of the following? Education only, income only, health education, income, population and area ঠিক আছে. So আমাক HDI কথা যে সুধিছে HDI again কোনে introduce কৰিছিলে যোনটো আমাৰ United Nations or development program আছিলে ঠিক আছে. HDI was introduced by United Nations Development Program. It is introduced by United Nations okay. It has been introduced by United Nations Development Program here ঠিক আছে. So ইয়াতে আমি mainly তিনটা indicators হয় যত আমি health চাও, education চাও আৰু income চাও মানে basically standard of living. So আমাক কি লাগে life expectancy which is related to health, education level ঠিক আছে বা literacy level আৰু income হলে আমি per capita income or idea to আমি ইয়াতে perceive কৰো ঠিক আছে. This is about HDI. তাৰ পিছত চাবা তোমালোকে সত্যাগ্ৰহৰ আইডিয়াটোৱে কি এমফাসাইজ কৰে বুলি কৈছে the idea of satyagraha. Satyagraha was again mostly advocated by whom? Advocated by Mahatma Gandhi. হেতু তো জানা It was advocated by whom? It was advocated by Mahatma Gandhi. ঠিক আছে. So এই Mahatma Gandhir সত্যাগ্ৰহৰ আইডিয়াটো ঠিক আছে. Mahatma Gandhir সত্যাগ্ৰহৰ আইডিয়াটো কিহৰ লগত associated হয় বুলি কৈছে ঠিক আছে. It is associated with what? Violent resistance, passive submission, truth and non-violence, and armed rebellion. Mahatma Gandhi সদায় আহিংসাৰ কথা কৈ আহে মানে non-violence হেতু কথা মনত ৰাখিবা. আহিংসা আৰু সত্যাগ্ৰহ দুটা main pillars Mahatma Gandhi advocate কৰি থৈ গৈছে. So your correct answer again কি হ'ব? The correct answer will be number C. So আমি truth আৰু non-violence or emergence দেখিবলৈ পাও mainly in the context of what? Mainly in the context of satyagraha. ঠিক আছে. Mainly in the context of satyagraha ইয়াতে. ঠিক আছে. Is that clear? Okay. Next আমি চাও which state has the largest area under black soil? So black soil related মই কলো black soil is mainly cultivable কিহৰ ক্ষেত্ৰত? Black soil আমি কিহৰ কাৰণে? কটনৰ কাৰণে ইউজ কৰো ঠিক আছে. So black soil ক'ত ডেভেলপ হয়? Mainly volcanic rocks ৰ ওচৰে পাজৰে black soil ডেভেলপ হোৱা দেখিবলৈ পাও আৰু mainly আমি Deccan Plateau regionত ইয়াক দেখিবলৈ পাও. So Deccan Plateau ভিতৰত এই গোটেই গিটাৰ ভিতৰত মহাৰাষ্ট্ৰ আহে ঠিক আছে. মানে Deccan Plateau অলপ ওচৰ পাজৰে আৰু Deccan Plateau ওচৰে পাজৰে আমি কি দেখিবলৈ পাও? We get to see that of the black soil. So correct answer কি হ'ব ইয়াতে? Correct answer will be Maharashtra. ঠিক আছে. Next question to মই ইয়াতে দিছো boardত. ইয়াতে power sharing again assertion reason question হয় যত কৈছে power sharing is desirable in a democracy. This is a true statement. ঠিক আছে. Power sharing desirable হয় কিহৰ কাৰণে? Because it reduces the possibility of conflict among social group. Both the statement here are true. হয় না নহয়? আৰু power sharing এখন democracy বা এখন গণতন্ত্ৰত কিহৰ কাৰণে power sharing লাগে আমাক? Power sharing লাগা need to হৈছে because it leads to the it reduces the possibility of conflict. হয় নে? It leads to possibility of কি? Conflict যদি হৈছে কিবা ধৰণৰ conflict যদি হৈছে এই conflict বোৰ reduce কৰিবলৈ আমি কি দেখিবলৈ পাও? We get to see যে power sharing ইয়াতে
applicable কৰা হৈছে ঠিক আছে so correct answer ইয়াতে again কি হ'ব the correct answer will be A so both A and R are true and R is the correct explanation of A ঠিক আছে is that clear okay next question to Sawami which of the following sectors it provides maximum employment in India maximum employment or karone ঠিক আছে maximum employment কোনে দিয়ে বুলি কৰিছে ঠিক আছে who gives the maximum employment in India so কোনটো সেক্টৰৰ কথা কম আমি মই কলো যে largest contributor to GDP কি হয় primary sector হয় GDP মানে gross domestic product ঠিক আছে gross domestic product হেখিনি পঢ়িবা তোমালোকে দেই এতিয়া মই বুজাই দিলে হয়তো তোমালোকে নুবুজিবা কাৰণ মই গোটেইখিনি মিক্সড কৰিছো সো তোমালোকে এবাৰ আজি চোৱা আৰু এবাৰ তোমালোকে পৰীক্ষাৰ আগত এই ভিডিওটো চাবা কিমানখিনি ডিফাৰেন্স মেক কৰিব তোমালোকে গম পাবা এনেকুৱা ভিডিও আহি থাকিব আৰু এনেকুৱা ভিডিও তোমালোকে পাই থাকিবা ঠিক আছে সো ম্যাক্সিমাম এমপ্লয়মেন্টৰ কথা কলে আমি জানো যে মোস্ট অফ দা সেক্টৰস লাৰ্জ শেয়াৰ আমি কোড দেখিবলৈ পাও ম্যাক্সিমাম এমপ্লয়মেন্ট ম্যাক্সিমাম কন্ট্ৰিবিউশন আমি কোড দেখিবলৈ পাও primary sector ঠিক আছে প্ৰাথমিক যোনটো সেক্টৰ আছে যত আমি দেখিলো যে নেচাৰ লগত এসোসিয়েটেড হয় হেতু সেক্টৰ it is associated mainly with the natural factors so hey society খনৰ লগত hey sector টোৰ লগত নেচাৰ জড়িত হয় আৰু ইয়াতে around 70 to 75% of India's population associate হৈ আছে ঠিক আছে so 70 to 75% of the population is associated in the agricultural sector ঠিক আছে আৰু তেনেকে যদি তোমালোকে কবলে যোৱা এই সেক্টৰ সমূহে কি কৰে mostly মানে মানুহক লাইভলিহুডৰ সোর্স দিয়ে বুলি আমি কব পাৰো ঠিক আছে সো আজি আমি বহুটা প্ৰশ্নই কৰি চালো ঠিক আছে সো আজিৰ আমাৰ সেশনটো ইমানখিনিতে আমি সামৰিম ঠিক আছে সো থ্যাংক ইউ সো মাচ তোমালোকে সোৱা বাবে আশা কৰিছো তোমালোকৰ সেশনটো চাই অলপমান কিবা হলেও নতুন কে হলেও আইডিয়াস কিছুমান পাইছা আশা কৰিছো যে তোমালোকে বস্তুবোৰ ধৰিব পাৰিছা আৰু পঢ়ি যেতিয়া গৈ থাকিবা তোমালোকে নতুন নতুন কনসেপ্টবোৰ আহি থাকিব মই জাস্ট তোমালোকক নতুন কনসেপ্টবোৰৰ লগত ইন্ট্ৰোডিউস কৰাব বিচাৰিছিলো হয়নে সো থ্যাংক ইউ সো মাচ अगेन ফৰ ওয়াচিং আৰু তোমালোকে যদি ভিডিওটো চাই ভাল পাইছা তেনে হলে লাইক কৰি দিবা আৰু এক্সকুলৰ লগত জড়িত হৈ থাকিবলে সাবস্ক্ৰাইব কৰি তাৰ লগতে বেল আইকনটো ক্লিক কৰি থবা যেন আৰু কিবা ডাউট আছে বা কিবা যদি আৰু নতুন ভিডিওস বিচাৰা তেনে হলে কমেন্ট সেকশনত জনাবলে নাপাহৰিবা থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং উই উইল মিট अगेन ইন আনাদাৰ ভিডিও থ্যাংক ইউ আশা কৰো আজিৰ ভিডিওটি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে